তাই মোৰ সাহস, তাই নহলে গাড়ী চলাই ভাল নালাগে। তাইটো মোৰ সাহস হয়, তাই হলেহে ভাল লাগে গাড়ী চলাবলে, তাই নহলে ভাল নালাগে। বিবাহ পাশত আবদ্ধ হোৱাৰ ঠিক এবছৰৰ পিছতে স্বামীক হেৰুৱা এগৰাকী মহিলাৰ ভাষ্য। শালিকি পুৱাতে কোলাত কেঁচুৱাটোলৈ ওলাই যায় নিজৰ ইলেক্ট্ৰিক অটোৰিক্সাখন লৈ। মনত অদম্য ইচ্ছা শক্তি আৰু সাহস থাকিলে পুৰুষৰ সমানেই মহিলায়ো কৰিব পাৰে সকলো কাম। তাৰ এক জ্বলন্ত উদাহৰণ দাঙি ধৰিছে জুনাইৰ এইগৰাকী মহিলাই। নাম ঐপুলি বাসুং। 2020 চনত চিলাপথাৰত এগৰাকী ব্যক্তিৰ সৈতে বিবাহ পাশত আবদ্ধ হৈছিল ঐপুলি। কিন্তু বিয়াৰ ঠিক এবছৰৰ পিছতেই স্বামীক হেৰুৱাইছিল। স্বামীক হেৰুৱাৰ পিছতেই জুনাইৰ 2 নং মিলনপুৰ স্থিত নিজ মাতৃগৃহত থাকি এইদৰেই এতিয়া জীৱন সংগ্ৰাম চলাইছে। নিজৰ অদম্য সাহসেৰে এই ইলেক্ট্ৰিক ৰিক্সাখনৰ চকা ঘূৰাই ঘূৰাই জীৱন যুদ্ধত আগবাঢ়ি গৈছে ঐপুলি। পুৱাই কোলাত নিজৰ কেঁচুৱাটোলৈ ওলাই গৈ দিনটোত ভাড়া মাৰি পোৱা টকাৰে ঐপুলিয়ে নিজ মাতৃগৃহৰ লগতে স্বামীগৃহক পোহপাল দিছে। ঐপুলিৰ এনে অদম্য কৰ্মৰাজিক বহু মানুহে প্ৰশংসা কৰিছে যদিও মহিলাই ইলেক্ট্ৰিক ৰিক্সা চলোৱা বুলি একাংশই কৰিছে ককৰ্থনা। মই অনুভৱ কৰিছোঁ যে কিছুমান মানুহে কয় যে এতিয়া কিছুমান ষ্টুডেণ্টে উঠিছে, তেতিয়া মোক কৈছে তুমি চলাব জানা জানো। মই কৈছোঁ কিয় নোৱাৰিব, ছোৱালী মানুহ হ'লেও পাৰিবা যদি তোমাৰ সাহস আছে। তো কৈছোঁ অকল ছোৱালী যে কৰিব নোৱাৰে কথা নহয়, তোমাৰ যদি সাহস আছে তুমি কৰিব পাৰিবা, হাৰ মানিব নালাগে, সেইটো কৈছোঁ। উপাৰ্জন তেনেকৈ আপোনাৰ যদি ভালকৈ হয় তো আপোনাৰ কেতিয়াবা 1500 টকাও বাচে, কেতিয়াবা 1000 তেনেকৈ বাচে আৰু। তেনেকৈ মই কিছুমান হাজিৰা মাজিৰা কৰি তেনেকৈ হাজিৰাও কৰিছোঁ আগতে, তেতিয়া গাড়ী নাছিলে, তেতিয়া মই খেতি কৰিছোঁ, লোকৰ ঘৰত হাজিৰা কৰিব গৈছোঁ, তেতিয়া নিজেও মাটি বন্ধকীও লৈছোঁ, তেনেকৈ কৰি খাই আছোঁ আৰু। পুৰুষ মহিলা বুলি কোনো কথা নাই, মনত অদম্য ইচ্ছা শক্তি আৰু সাহস থাকিলে মহিলায়ো কৰিব নোৱাৰা কাম এই পৃথিৱীত নাই। এই আদৰ্শৰেই ঐপুলিয়ে এতিয়া দিনে নিশাই চলাই গৈছে জীৱন সংগ্ৰাম। জুনাইৰ পৰা মন বিকাশ বৰগোহাঁইৰ ৰিপৰ্ট, নিউজ 18, অসম, নৰ্থ ইষ্ট।